দৈত্যরাজ হিরণ্যকশিপু জয় জয় দৈত্যরাজ হিরণ্যকশিপু জয় দৈত্যবীর হিরণ্যাক্ষ বীর জয় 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 উনাখেরা মহাকাল দৈত্যেশ্বর বীর ভাতৃ মোর হিরণ্যাক্ষ স্বর্গর স্বর্গর দেবতা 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 স্বর্গর দেবতা আর পৃথিবীর ক্ষত্য সমাজে মদ গর্বতে গর্বিত হই চিরকাল ঘৃণাই আমাকে নকৰো যদিহে আমি তাৰ প্ৰতিকাৰ ৰব ৰব জানো আমাৰ কুলৰ গৌৰৱ ৰব জানো আমাৰ চিৰ পূজ্য তিতিৰ সন্মান অস্থিৰ নহব দদ অচিৰতে মই জননীৰ মহাম হনুমান অহংকাৰী স্বাৰ্থপৰ দেৱ পুৰন্দৰে নাই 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 ৰচিছে আজি আপন হাতে তার মরণর বেদী নাক নর চক্ষ রক্ষ আকাশ পাতাল ধ্বংস করি এটি পলকতে ধ্বংস করি স্বর্গ মর্ত এই বিশাল বিশ্ব দাদা মই নতুন সৃষ্টির মেলিন পতনি মহকল যুবরাজ তুরন্ত হজুয়া মোর বেপল তত্ত্ববাহিনী প্রথমতে স্বর্গ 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 জয়
কৰি অতিথিৰ অখাৰ দৰ্প ভৰিয়ে যমৰাজৰ যমদণ্ড হাতে হাতে তুলি লৈ ধ্বংস কৰিম এফালৰ পৰা দেৱ শূন্যময় কৰিম স্বৰ্গ আদেশ ক্ষীৰোধাৰ্য যুৱৰাজ যত আছে বীৰ মহাবীৰ এই দানৱ কুলত সকলোকে সনাম আদেশ জগততে নাই এনে মহাশক্তিমান যিয়ে কৰিব পাৰে দানৱক বিঘিনি প্ৰদান অকল হিমানে নহয় মহাকাল দৈত্যেশ্বৰ আজিৰ কৰ্তব্যটো অতিকে কঠোৰ কোনোবাই কৰে যদি অমান্য দেখে সবংশে ধ্বংস কৰি সেই দুৰ্বলী দল দেখুৱাবা দানৱৰ শক্তি কিমান আছে যত দানৱ সৈন্য আমাৰ দানৱ কুলত সকলোকে উচ্চ স্তৰে শুনোৱা দেখে বিশ্ব ধ্বংস মূৰ্তি ধৰি প্ৰত্যেক সৈন্যই চলাব লাগিব আজি যুদ্ধ অভিযান আদেশ ক্ষীৰোধাৰ্য দৈত্যেশ্বৰৰ ললো মই তীক্ষ্ণী প্ৰলয়ৰ ভিখন ধ্বংসৰে মেদিনী কপাই বিশ্ব ধ্বংসৰ মই কৰিম সূচনা কপিব দেৱতা আকাশ মেদিনী সৃষ্টি হ'ব এক মহা প্ৰলয় সৃষ্টিৰ দেৱতাৰ দল এফালৰ পৰা কাঢ়িল অমৰাৱতী দানৱৰ বাবে দেৱতা এই দেৱতা দাদা দেৱতা চিৰপূজ্য জননী মোৰ হিমতী কিবা হেতু এনে মূৰ্তি কৰি সাধাৰণ পুত্ৰৰ আগত মুক্ত অখিলৈ ৰক্ত নয়ন দেখো তোমাৰ জননী দাদা অভিমান হেৰি দিয়া মাতৃদেৱী মোৰ কোৱা শিক্ষে নকৰি পলম কাৰ আয়ুষৰ হল মন্ত্ৰী নকৰি পলম কাপুৰুষ পুত্ৰতঃ মতি অকপতি
মোৰ কথা বহুবাৰ মই কৈছিলো তহঁতক মাতৃ দেৱী। এতিয়াও দেখিছো মাতৃ। পুত্ৰহঁত ভেৰুতাৰ লৈ আৱৰণ এই দানৱৰ সৰ্বশক্তিকাৰী নাই ভাঙি পতি কোৱা মাতৃ উদ্দেশ্য তোমাৰ নুহে যদি সাধ্যৰ অতীত পূৰ্ণ হ'ব জননীৰ মনৰ কামনা কোৱা মাতৃ নকৰি পলম কোৱা নহবাতি পুনবাৰ মাতৃ পুনবাৰ ক'ব লাগে যদি কোন হেৰো মোৰ অবোধ সন্তান মাতৃ সতীৰ পুত্ৰ যি দেৱতাসকলে দেৱতা সৰ্বশক্তিমান বুলি আকাশত জয়ধ্বনি কৰিছে সঘনে নাই মাতৃ আৰু সজন মংগলৰ লিখনি কৰি ৰমণী মাতৃ আজি মোকেই বিদ্ৰোহ কৰে খাওঁ মুঠৰ ভিক্ষাৰ এইভাৱে নিতান্তই অসমৰ্থ মাতৃ যদিহে তহঁত গৈ মাতৃ দৈত্য মাতা নিজে গৈ হাতে মুক্ত হাতত বোলাই দেখুৱাম জগতত সকতি নিজৰ শান্ত হোৱা শান্ত হোৱা মাতৃ শান্ত হোৱা হে আৰাধ্য জননী মাতৃ সভাৱতে বাক্যবান কৰি নকৰিবা তুমি দুগুণে উতলা প্ৰতিহিংসাৰ দাবানলে দহিছে আমাকো বুকু ফালি চোৱা যদি মুক্ত আখিৰাই দেখা পাবা মাতৃ দেখা পাবা লিখা আছে দেৱতাৰ স্বৰ্গ সিংহাসন সাগৰা বিশ্বজয় একমাত্ৰ লক্ষ্য হিৰণ্যৰ দেৱতা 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 যোৱা ভাতৃ হিৰণ্যকবীৰ দাদা তুৰন্তে সজোৱা মোৰ দানৱৰ বিপুল বাহিনী দাদা জননীয়ে বিচাৰিছে আজি বৈ মাতৃৰ বুকুৰ খুলি চিৰপূজ্য জননী মোৰ হে মাতৃ নহবা অস্থিৰ মাতৃ দেৱী পুত্ৰ তোমাৰ শক্তিতে আজি বেইমান হৈ পালয়ৰ ভীষণ সংগ্ৰামে স্বৰ্গ মাতা পাতাল বিশ্বকপাই ভয়ংকৰ গদাধৰী হিৰণ্যকবীৰ যাবতী অকলেই স্বৰ্গ অভিমুখে বলা মাতৃ যাওঁ আগে পাখি শুনি তব অত্ৰি প্ৰণাপানী হৃদয়ত মই লভিছো প্ৰেৰণা প্ৰতি হিংসাৰ দাপানলৈ দহিছে
হিতই মাতৃঋণ পরিশোধ করিব নিমিত্তে আজি মই দেৱতাৰ তপ্ত ৰক্ত পান কৰি পান কৰি হিৰো নাক্ষবিনে কৃষ্ণ দুৰ্পণতি কৰিম শীতল দাদা দিয় বিদায় যাওঁ মই টেকি বিজয়ৰ সেতু ধ্বংস কৰি আহি বিশাল বিশ্বক ভূমি হ'ব ব্ৰহ্মাণ্ডৰ অদ্বিতীয় ভগৱান দাদা যাবত্ৰী হিৰণ্যক্ষ দাদা বুকু ভৰি কৰিছো আশীৰ্বাদ মনৰ কামনা দেন তোৰ হওক পূৰণ ভাল দেৱতা দেৱতা